শ্ৰদ্ধা ৰাইজ মই নিজকে বুলি ভাবো মোৰ দিনত এ চি এছৰ চাকৰি কোনে পায় মোৰ দিনত পুলিচৰ চাকৰি কোনে পায় যি মাকে কাৰোবাৰ ঘৰত হাজিৰা কৰে সেই মাকৰ লৰাই আজি পুলিচৰ চাকৰি পায় কোনো মুখ্যমন্ত্ৰীয়ে এনেকুৱা দিন দেখা নাছিল ছোৱালীৰ যাতে আস্থা আৰু বিশ্বাস অতুত থাকে আজি এই খোৱাঙৰ পবিত্ৰ ধৰণীৰ পৰা মই ঘোষণা কৰিছো যে আৰু পঞ্চাশ হাজাৰ লৰা ছোৱালীক আমি চৰকাৰী চাকৰি জুলাই মাহত পুলিচৰ আগষ্ট মাহত দ্বিতীয় চতুৰ্থ বৰ্গৰ নতুন চৰকাৰী চাকৰি যিসকল লৰাই চাকৰি নাপাব ব্যৱসায় বাণিজ্য কৰিবলৈ দুই লাখ লৰা ছোৱালীক মই বেংকত নোহোৱাকৈ চৰকাৰৰ পৰা ডাইৰেক্টলি দুই লাখ টকাকৈ লোন দিম ইণ্টাৰভিউ চলি আছে বেংকত যাব নালাগে চৰকাৰে টকা দিব ব্যৱসায় বাণিজ্য কৰি পিছত বেংকত যাব চাকৰি কৰাই চাকৰি কৰক ব্যৱসায় কৰাই ব্যৱসায় কৰক আমি এখন নতুন অসম নিৰ্মাণ কৰিম